আজি আমাৰ দেশৰ কৰোণা মহামাৰীৰ কৱলত পৰি যি আৰ্থিক দুৰৱস্থা হৈছে, এনে পৰিস্থিতিত মানুহৰ দুশ্চিন্তা বাঢ়ি যোৱাটো স্বাভাৱিক। দুশ্চিন্তাৰ ফলত মানুহৰ শৰীৰত বহু ৰোগ সৃষ্টি হয়, যেনে পাকস্থলীৰ আলচাৰ, নিদ্ৰাহীনতা, হৃদৰোগ, হাই ব্লাড প্ৰেছাৰ ইত্যাদি ইত্যাদি। আমি সকলোৱে জানো যে এজন সুস্থ ব্যক্তিক কৰোণা মহামাৰীয়ে সহজে মৃত্যুৰ মুখত পেলাব নোৱাৰে, কিন্তু এজন মানুহ যি অন্য বেমাৰত পীড়িত তেওঁ সহজে মৃত্যুৰ মুখত পেলাব পাৰে। আজি আমি কৰোণাৰ ভেকচিন লৈছোঁ এই মহামাৰীৰ পৰা বাচিবলৈ, এইটো ভাল কথা, কিন্তু আমি লগতে এই দুশ্চিন্তাৰ পৰাও মুক্ত হ'ব লাগিব যদি আমি সঁচাই এই মহামাৰীৰ পৰা বাচিব বিচাৰোঁ। নমস্কাৰ বন্ধুসকল, কিতাপৰ কথা নামৰ চেনেলটোলৈ স্বাগতম। আজি আমি ডেল কাৰ্নেগীৰ কিতাপ হাউ টু ষ্টপ ৱৰিং এণ্ড ষ্টাৰ্ট লিভিং, যাৰ অসমীয়া অনুবাদ দুশ্চিন্তাহীন নতুন জীৱন নামৰ কিতাপখনৰ পৰা দুশ্চিন্তা দূৰ কৰা নিয়মৰ কথা জানিম। ইয়াৰ অসমীয়া অনুবাদক আমিনুৰ ৰহমান। আহক আৰম্ভ কৰোঁ। দুশ্চিন্তা দূৰ কৰিব পাৰি তিনিটা স্তৰৰ সহায়ত। প্ৰথম স্তৰ, যিটোৰ বাবে আপোনাৰ দুশ্চিন্তা হৈছে সেই সমস্ত ঘটনাটো ভালদৰে বিশ্লেষণ কৰক। দ্বিতীয় স্তৰ, নিজকে মানসিকভাৱে প্ৰস্তুত কৰক যে পৰিস্থিতি যেনেকুৱাই নহওক কিয় তাৰ সৈতে বুজাবুজি কৰি লওক। তৃতীয় স্তৰ, তাৰপাছত শান্তভাৱে চেষ্টা চলাওক বেয়া অৱস্থাৰ পৰানো কেনেকৈ নিজকে ভাল অৱস্থালৈ উন্নতি কৰিব পাৰে, কাৰণ ভয়, উদ্বেগ, ঘৃণা আৰু অতিমাত্ৰ স্বাৰ্থপৰতাই আৰু বাস্তৱৰ সৈতে নিজকে খাপ খোৱাৰ ক্ষেত্ৰত অসমতাই এই দুশ্চিন্তাৰ আচল কাৰণ। যেতিয়া আপুনি আপোনাৰ দুশ্চিন্তাক এই তিনিটা স্তৰৰ মাজেদি পাৰ কৰিব, তেতিয়া আপুনি ভালকৈ শান্তকৈ চিন্তা কৰিব পাৰিব। আপোনাৰ দুশ্চিন্তাৰ সমাধানৰ উপায় নিজে নিজে ওলায়, কাৰণ দুশ্চিন্তাৰ প্ৰধান কাৰণ হ'ল বিশৃংখল চিন্তা। এটা উদাহৰণ দিওঁ। আমেৰিকাৰ এজন তেল ব্যৱসায়ী এই দুশ্চিন্তাৰ কবলৰ পৰা কেনেদৰে উদ্ধাৰ হ'ল জানো আহক। সেই সময়ত তেওঁ যি তেল কোম্পানীৰ বিষয়া আছিল তাত ভালেকেইখন ডেলিভাৰী ট্ৰাক আছিল। সেই সময়ত তেলৰ বৰ্তন ব্যৱস্থা নিয়ন্ত্ৰিত অৱস্থাত আছিল আৰু তেওঁলোকে ক্ৰেতাসকলক নিৰ্দিষ্ট পৰিমাণৰ তেলহে দিব পাৰিছিল। ইয়াৰ সুযোগ গ্ৰহণ কৰি ট্ৰাক ড্ৰাইভাৰসকলে ক্ৰেতাসকলক তেওঁলোকৰ প্ৰাপ্যতকৈ কম তেল দি ৰৈ যোৱা তেলখিনি তেওঁলোকে নিজৰ মানুহক দিছিল। এই বেআইনী কাণ্ডৰ কথা তেওঁ তেতিয়াহে জানিছিল যেতিয়া এজন মানুহে নিজকে সহকাৰী পৰিদৰ্শক হিচাপে পৰিচয় দি এই দুৰ্নীতিৰ কথা ঢাকি ৰাখিবলৈ তেওঁৰ পৰা গোচ বিচাৰিছিল, নহ'লে তেওঁ ড্ৰাইভাৰসকলৰ কুকৰ্মৰ প্ৰমাণৰ কাগজ পত্ৰ ডিষ্ট্ৰিক্ট এণ্টনী কাৰ্যালয়ত জমা দিম বুলি কৈছিল। তেওঁ অৱশ্যে জানিছিল যে এই দুৰ্নীতি ঘটনাত ব্যক্তিগতভাৱে তেওঁ দুশ্চিন্তাগ্ৰস্ত হোৱাৰ কোনো কাৰণ নাই, কিন্তু এটা কোম্পানীৰ কৰ্মচাৰীসকলৰ কুকৰ্মৰ বাবে জগৰীয়া হ'বলগীয়া হয় কোম্পানীটোৱে। কোম্পানীটো তেওঁৰ দেউতাকে প্ৰতিষ্ঠা কৰা। এই বেআইনী কামৰ কথা যদি আদালতলৈ যায়, খবৰটো বাতৰি কাকতত প্ৰকাশিত হয়, তেওঁৰ কোম্পানীৰ বহু ক্ষতি হ'ব। বিবাহ সুনামৰে তেওঁৰ ভৱিষ্যতৰ চিন্তাত ইমান নিমজ হ'ল যে তেওঁ অসুস্থ হৈ পৰিল। তিনিদিন তিনি ৰাতি তেওঁৰ খোৱা খোৱা একোৱে নহয়, বলিয়াৰ দৰে সিফালে সিফালে তেওঁ ঢপলিয়াই ফুৰিবলৈ ধৰিল। তেওঁ ভাবিলে $50,000 দাবী কৰিছে মানুহজনে, এই ধন দি সেই মানুহজনৰ পৰা তেওঁ নিশ্চিত লভাৰ। আকৌ ভাবিলে তেওঁ কিয় এই অসৎ বিষয়াক পইচা দিব, তেওঁতো একো অন্যায় কৰা নাই। এনেধৰণৰ হাজাৰটা চিন্তাত তেওঁ এনে লাগিছিল যে তেওঁ বলিয়া হৈ যাব। ঠিক তেনে অৱস্থাত তেওঁ এই তিনিটা স্তৰৰ কথা শুনি তেওঁ এই তিনিটা স্তৰ ব্যৱহাৰ কৰিলে। প্ৰথমতে তেওঁ নিজকে প্ৰশ্ন কৰিলে, আটাইতকৈ বেয়াটো কি হ'ব পাৰে? পৰিদৰ্শকজনে তেওঁৰ হাতত থকা নথি পত্ৰখিনি এণ্টনী কাৰ্যালয়ত জমা দিব, ইয়াৰ পৰিণতিত মোৰ ব্যৱসায় ধ্বংস হ'ব, ইয়াৰ পৰিণতিত মোৰ পৈতৃক ব্যৱসায় নষ্ট হ'ব যদিও মোৰ কোনো জেল নহয়। এনেদৰে কথাবোৰ চিন্তা কৰাৰ পাছত তেওঁ নিজকে ক'লে, ঠিক আছে, ব্যৱসায় নষ্ট হ'ব, তাৰ বাবে মই মানসিকভাৱে সাজু আছোঁ। এতিয়া ব্যৱসায় বন্ধ হৈ গ'ল, মই এটা চাকৰি বিচাৰিব, এইটো এনে একো টান কাম নহয়। তেল ব্যৱসায় সংক্ৰান্তত মোৰ যি অভিজ্ঞতা আছে সেই অভিজ্ঞতাৰ বাবে মই যিকোনো তেল ব্যৱসায় প্ৰতিষ্ঠানত চাকৰি এটা পাম। এনেদৰে কথাবোৰ চিন্তা কৰাৰ পাছত তেওঁৰ মনটো সৰকাৰ হৈ উঠিল।
তেতিয়া তৃতীয়স্থ গ্ৰহণৰ বিষয়ে ভাবিবলৈ সুযোগ পায়। আটাইতকৈ বেয়া অৱস্থাৰ পৰা উন্নতি লাভ কৰাৰ পদ্ধতিৰ বিষয়ে চিন্তা কৰোঁতে কৰোঁতে এটা নতুন চিন্তাই তেওঁৰ মূৰত জাগি উঠিল। তেওঁ ভাবিলে তেওঁ নিজে যদি ডিষ্ট্ৰিক্ট এম্পনীৰ ওচৰলৈ গৈ কোম্পানীৰ ড্ৰাইভাৰসকলৰ বিষয়ে সকলো কথা বিৱৰি কয় তেনেহ'লে হয়তো ডিষ্ট্ৰিক্ট এম্পনীয়ে তেওঁক এই সমস্যাৰ পৰা মুক্তি লাভৰ কিবা এটা দিহা দিব পাৰে। অলপ পাছত তেওঁ নিজে অবাক হৈ গ'ল। এনে এটা সুন্দৰ চিন্তা তেওঁ মনলৈ আহিবলৈ ইমান সময় লাগিল কিয়? আচলতে বিগত দিনকেইটাত তেওঁ কোনো কথাই সুস্থভাৱে চিন্তা কৰিব পৰা নাছিল, মাথো দুশ্চিন্তাৰ অটল গৰ্ভত পৰি ককবকাই আছিল। সেই সিদ্ধান্ত লোৱাত তেওঁৰ সিদিনা ভাল টোপনি হ'ল। তেওঁ পিছদিনা ডিষ্ট্ৰিক্ট এণ্টনীৰ ওচৰলৈ গৈ সকলো কথা ভাঙি পাতি ক'লে। কথাবোৰ মন দি শুনাৰ পাছত ডিষ্ট্ৰিক্ট এণ্টনীয়ে যি কথা ক'লে সেইখিনি তেওঁক আচৰিত কৰি দিছিল। ডিষ্ট্ৰিক্ট এণ্টনীয়ে কৈছিল তেওঁ হেনো ব্লেকমেইলৰ জালত পৰিছিল। যিজন মানুহে নিজকে সহকাৰী পৰিদৰ্শক বুলি নিজৰ পৰিচয় দিছিল তেওঁ এজন মহাপ্ৰবঞ্চক। এতিয়ালৈকে তেওঁ বহুতকে ঠগিছে, পুলিচে তেওঁক বিচাৰি ফুৰিছে। এতিয়া ভাবি চাওকচোন, তেওঁ যদি এই তিনিটা স্তৰ ব্যৱহাৰ নকৰি সেই সহকাৰী পৰিদৰ্শক টকা দি দিলে হয়, তেওঁ আকৌ কিমান ডাঙৰ বিপদত পৰিলে হয়? তেওঁৰ পৰা সেই প্ৰবঞ্চকজনে মাজে মাজে পইচা বিচাৰি থাকিলে হয়? বন্ধুসকল, এই তিনিটা স্তৰৰ পৰা বেছি লাভৱান তেতিয়াই হ'ব পাৰিব যদি আপুনি এই কথাবোৰ লিখি চিন্তা কৰে। মানে প্ৰথম স্তৰত কি হ'ল লিখি ল'লে, আকৌ দ্বিতীয় স্তৰটো আকৌ লিখিলে, তৃতীয় স্তৰটো তেতিয়াই বেছি সহজে আৰু ভালকৈ চিন্তা কৰিব পাৰে, কাৰণ ইয়াত তৃতীয় স্তৰটো প্ৰধান। আশা কৰোঁ বন্ধুসকল, এই ভিডিঅ'টোৱে আপোনালোকক সহায় কৰিব, দুশ্চিন্তা দূৰ কৰে। আপোনালোকৰ এজনে যদি এই ভিডিঅ'টোৰ পৰা উপকৃত হয়, মোৰ এই ভিডিঅ'টো বনোৱাৰ কষ্ট সাৰ্থক হ'ব বুলি ভাবোঁ। আজি মই এই ভিডিঅ'টো লাইক কমেণ্ট কৰিবলৈ নকওঁ, কিন্তু এই ভিডিঅ'টো শ্বেয়াৰ কৰিব, কাৰণ আজি যি পৰিস্থিতি হৈছে আমাৰ দেশত, আমাৰ ৰাজ্যত, এই ভিডিঅ'টোৱে সহায় কৰিব পাৰে কাৰোবাৰ নৈ কাৰণ। সেইকাৰণে অন্য মানুহক সহায় কৰক, এই ভিডিঅ'টো শ্বেয়াৰ কৰক। নতুন যদি চেনেলটো ছাবস্ক্ৰাইব কৰিব, কাৰণ মই এনেধৰণৰ ভিডিঅ' বনাই থাকোঁ। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।